Hello friends, Binita Dihingia channel or another video lo apnalo khokolo ke swagatam janaisu. Aji lo ehisu kothalo eta notun recipe. Holo recipe tu arambho koru. Kothal lo ma horu horu ke kati lesu. Tia kukarot olop homoy karone boil korim. Tat nimokh aru alu eta horu ke kati disu. বিলাহী এটা আমাৰ হৰু হৰুকে কাটি লৈছো পিয়াজ কাটি লৈছো আদা নহৰু আৰু কেঁচা জলকীয়া এটা পেষ্ট বনাই লৈছো আৰু লৈছো তেজপাত দুখিলা মসলাখিনি এতিয়া মই প্ৰায় 5 মিনিটমান কম জুইত ভাজি থাকিম মসলাখিনি ভজা হৈ গৈছে এতিয়া মই কাটি লোৱা বিলাহীখিনি দি দিম কঠালখিনি এতিয়া মই প্ৰায় 10 মিনিটমান মিডিয়াম ফ্লেমতে ভাজি থাকিম কঠালখিনি ভজা প্ৰায় শেষ হৈছে এতিয়া মই ইয়াত পানী দি দিম যিমান প্ৰয়োজন হয় সিমান আপুনি পানী দিব পাৰিব মই গৰম পানী ইয়াত ব্যৱহাৰ কৰিছোঁ গৰম পানী দিলে শাকখনৰ টেষ্টটো বেছি ভাল হয় এতিয়া জুই ফ্লেমটো হাই কৰি ৰাখিব লাগিব প্ৰায় 15 মিনিটমানৰ কাৰণে ভালদৰে উতলিবৰ কাৰণে এতিয়া হোৱাৰ অনুযায়ী অলপ নিমখ দি দিছোঁ কাৰণ বইল কৰোঁতে অলপ দিছিলোঁ এতিয়া পানী দিয়াৰ কাৰণে আৰু অকণমান নিমখ দি দিছোঁ গেছৰ ফ্লেমটো এতিয়া 10 মিনিটমানৰ কাৰণে ল'ত ৰাখি ঢাকোন মাৰি থৈ দিব লাগিব ৰেচিপিটো চাই যদি ভাল লাগিলে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব